खिनि होइसे लाय हाक आजि मय पनीर खिनि लाय हाकरे बनाम आरो मिस्टारे मुग एतिया एटा डिउटी दिथो गयसे जेरे बटा मारि आसे अकन बटा लयलम आरो एतु होइसे पानी फिल्टर होय कारण एफले पानी जेहेतु बहुत आयरन होय की खबर आशा करूँ सको भले कुशले आसे पुनर्बार स्वागत जाना मोर चेनेल भिडिओ मैं दूटा रेसिपी बनबू ते भाविले भिडिओ को अपना मजद शेयर करूँ तारे एटा रेसिपी आगते अलरेडी शेयर करूँ शाही पनीर आज पनीर दूटा रेसिपी बनम तेनाली बोलक भिडिओ मज आग और आपनक देखा दूँ यू मेकुरी देखिसे ने ये मेकुरी तो मैं कि खिड़की जैसे खुल दूँ एकदम रूम सोमाय पिने एकदम तहिलंग देखिसे ने के चाय आने गुंदा तो है कैनक चाय से देखिसे एकदम मैं क्या नक क्या काम मैं आरु एफले फ्राई करी आसो पनीर खिनि पनीर आपनके फ्राई करि लबो पारे नहले केसाके एनके दिबो पारे मय आजि एतु जेतु रेसिपी आपनकर माजे शेयर करिम तात मोर फ्राई कु बनाम आरु लगते केसा होय ठका हमरतु म तनेके दिम स्टार्ट हो भिडियोटु एकेबार हेखलके एटा पनीर खिनि फ्राई करा होय गल बेसी फ्राई करिबो नालागे आरु यात लैसु नहुरु आदा केसा जलकिया ये तीन मैं भलक मैं मिक्सार ग्राइंडर पेस्ट बना लो इतना यह पनीर जो जे फ्राई करलते मैं फ्राई कर लम जाते यार केसा गोन्ध तो अकान आतरी जाए केसा जलकिया व्यवहार करके रंगा जलकिया तो पका जलकिया तैनक व्यवहार कर पारे निजर इच्छार आरु एटा बाटित मैं एनेके मसलाखिनि उलिया लैछो इयात आछे अकमान रंगा गुड़ी हालधी निमो आरु अकमान धनिया पाउडार आछे आरु एतिया एखिनित मैं पानी अकमान दि भालकै मिलाय लम नहरु आदा जलकियार पेस्टखिन ऊपर मैं इतना मसलाखिन दीसूँ सा कलर तो किमान धुनिया होइसे आरु इतना ये मसलाखिन अकमान सिजिलक आरु इतना दिबलुवा पेस्टखिन पालेंग हाक नहय एखिनि होइसे लाय हाक आजि मैं पनीरखिन लाय हाकरे बनाम हेकारणे मैं लाय हाकखिनि बइल करि पिने मिक्सार ग्राइंडर एकेबारे एनेकुवा पेस्ट बनाय थैसिलु हेखिनि भिडिओ नकरिलु खरधर होइसिल हेकारणे आरु एतिया एखिनि दि पिने भालकै लराय लब गेसर फ्रेम तो किन्तु कमाय राखिब दि एतु हमार इतना लाय शाक भलक सीजिबू चाव आम लाय शाक सीजिपिने अक कमो हो गल और यू समय मैं फ्राई कर पनीरखिन दीम और इतना भलक लड़ा लब और इतना लैसो मैं केसा पनीरों दीम फ्राई कर पनीर और केसा पनीर दूटा जो दिए तैयार खा बेसिये भल लगे और केसा पनीर दियार पिछड़ा और बेसि फ्लेवर तो आने मोर भल लगे खाए
আৰু আমাৰ পনীৰখিনি হ'বলৈ হৈছে একেবাৰে শেষত দিছোঁ মই ঘিউ এচামুচ দিছোঁ ঘিউ কাৰণ ঘিউ দিয়াৰ পিছতো যিহেতু ওপৰত তেলৰ বিৰিঙনি এটা আহি থাকে তেতিয়াও খাই ভাল লাগে দেখিও ভাল লাগে এয়া মোৰ পনীৰ লাইশাক আৰু পনীৰৰ তৰকাৰী ৰেডি এই ৰেচিপিটো কেনেকুৱা পালে আপোনালোকে কমেণ্টত জনাব কিন্তু দেই এতিয়া নেক্সট ৰেচিপিটোৰ কাৰণে মই ইয়াত কাটি ৰাখিছোঁ পিঁয়াজ বিলাহী আৰু জলকীয়া নহৰু আদা মই কেৰাহীত দিছোঁ ৰিফাইণ্ড অইল মই মিঠাতেল দিয়া নাই আপোনালোকে মিঠাতেল দি বনাব পাৰে মই ৰিফাইণ্ড তেলে দিছোঁ আৰু ৰিফাইণ্ড তেলখিনি দিয়াৰ পিছতে মই ইয়াত পিঁয়াজ নহৰু আদা আৰু বিলাহী যিখিনি কাটি ৰাখিছিলোঁ সেইখিনি মই ফ্ৰাই কৰি ল'ম পিঁয়াজখিনি ফ্ৰাই হৈ থাকোঁতে মই এইফালে পনীৰখিনিও কাটি ৰাখিছোঁ এয়া পনীৰ মই এইটো ৰেচিপিৰ কাৰণে মই পনীৰখিনি ডাঙৰ ডাঙৰকৈ কাটিছোঁ কাৰণ চাহী পনীৰত পনীৰখিনি ডাঙৰ ডাঙৰ হৈ থাকিলে বেছি ভাল লাগে চাওক ইয়াৰ পিচকেইটা কিমান ডাঙৰ ডাঙৰ কৰিছোঁ এতিয়া এইখিনি হ'ল যিহেতু গেছটো বন্ধ কৰি ৰাখিলোঁ আৰু গেছ বন্ধ কৰাৰ পিছতেই মই এতিয়া এইখিনি মিক্সাৰ গ্ৰাইণ্ডত একেবাৰে পেষ্ট বনাই ল'ম আপোনালোকে চাই থাকক ভিডিঅ'টো বিলাহী পিঁয়াজখিনি ভালকৈ গুড়ি কৰি ল'লোঁ চাওকচোন কিমান ধুনীয়াকৈ গুড়ি হৈছে আৰু এতিয়া মই যিখিনি তেল বাকী ৰৈছিল সেইখিনি তেলৰ ওপৰতে মই বিলাহী পিঁয়াজখিনি দি দিম আৰু এক্সট্ৰাকৈ মই তেল নিদিওঁ কাৰণ তেল বহুতেই আছে আৰু এতিয়া ইয়াৰ ওপৰতে দিছোঁ হালধি কাৰণ মই হালধি প্ৰথমতে দিয়া নাছিলোঁ সেইকাৰণে এতিয়া দিছোঁ আৰু অকণমান কাশ্মীৰী মছলা তেতিয়া কালাৰটো বেছি ধুনীয়া লাগিব আৰু নিমখ আৰু এতিয়া ভালকৈ এইখিনি লৰাই ল'ম আৰু যেতিয়া অলপ অলপ উতল আহে সেইটো সময়তে মই এতিয়া পনীৰখিনি দি দিম কাৰণ পনীৰখিনিও অকণমান সিজিব লাগিব সেইকাৰণে মই পনীৰখিনিও এইটো সময়তে দি দিম আমাৰ পনীৰ গ্ৰেভিখিনি কিমান ডাঠ হৈ গৈছে দেখিছে নহয় আৰু মই এইটো সময়তে গেছটো বন্ধ কৰি ৰাখিম আৰু ইয়াৰ ওপৰত যদি ক্ৰীম দি দিয়ে তেতিয়া আৰুহে সোৱাদ হয় মোৰ ওচৰত ক্ৰীম নাছিলে সেইকাৰণে নিদিলোঁ কিন্তু ক্ৰীম যদি আপোনালোকৰ ওচৰত থাকে তেনেহ'লে দি দিব
हेलो एवरीवन आरो किबाटा बनाले बासन बहुत उलाय जि हकले भिडियो करि बनाय न होय तेखेत हकले गम पाबो आरो जितु वस्तु बनाले आमाक 5 मिनिट दरकार हेतु वस्तु जदि भिडियो करि पिने बनाओ हेतु 5 मिनिट कि 15-20 मिनिट मान लागिबो তাকে বনালো হৈ গল আৰু মিষ্টাৰে মোক এতিয়া এটা ডিউটি দি থৈ গৈছে কাপোৰ ইষ্ট্ৰি কৰা ডিউটি ফটাফট মই কাপোৰ ইষ্ট্ৰি কৰি লওঁ চাৰ্ট দুটা আছে ফটাফট কৰি লওঁ এতিয়া চটৰ ওপৰলৈ গৈছোঁ কাৰণ কাপোৰ ধুইছিলোঁ তাকে আনিবৰ কাৰণে শুকালে ৰাতিপুৱাই ধোৱা যিহেতু ওপৰলৈ আহি পিনে যিহেতু কাপোৰ ধুইছিলোঁ কাপোৰ নিবলৈ আহিছোঁ আৰু ওপৰলৈ আহি যিহেতু বতাহ মাৰি আছে অকণমান বতাহ লৈ লওঁ আৰু এইপিনে বেছিকৈ গছ গছনি আছে সেইকাৰণে বতাহ বহুত মাৰি থাকে আৰু এতিয়া যিহেতু ঠাণ্ডা দিন ৰাতি হ'বলৈ নাপায় আৰু কেনেকুৱা ঠাণ্ডা পৰে গছ গছনি বেজি থাকিলে ইনেও ঠাণ্ডাটো হয়েই এইফালে বেছিকৈ গছে আছে সেইকাৰণে ৰাতি হ'লে মানে ইমানে ঠাণ্ডা পৰে আৰু এইটো হৈছে পানীৰ ফিল্টাৰ হয় কাৰণ এইফালে পানী যিহেতু বহুত আইৰণ হয় সেইকাৰণে এনেকুৱা পানী ফিল্টাৰ তেনেকৈ বনাই বনাই দিয়ে পকাৰে এ ফিউ মোমেণ্টছ লেটাৰ হেল্ল' এভৰিৱান গুড ইভিনিং আৰু এতিয়া ইভিনিং 4:30 বাজিব হ'ল আন্ধাৰ হ'বই হৈছে লাহে লাহে যিহেতু দিনটো ছুটি হৈছে আৰু মই এতিয়া টিভিটো অন কৰি পিনে মুভি কি মুভি চাওঁ তাকে চিলেক্ট কৰি আছোঁ কিন্তু বিচাৰিয়ে পোৱা নাই আৰু নেটটো কি কাৰণে জানো ইমান শ্ল' হৈছে টিভিত অনে হোৱা নাই আজিৰ ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে প্লিজ কমেণ্টত জনাব যদি কোনোবা প্ৰথমবাৰৰ কাৰণে মোৰ আজি এই ভিডিঅ'টো চাইছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব লগতে লাইক আৰু কমেণ্ট কৰিব নাপাহৰিব ঠিক আছে বাই বাই